বিভিন্ন পালে তার মাজতে স্থান পালে তেওর খুব মরমর কুকুর টিটোয়ে টিটোর ভাবে কি লিখি থৈ গৈছে উইলত হে আমি আপোনালোকক জনাম নমস্কার মই প্রীতি প্রিয়দর্শিনী আপোনালোকক স্বাগতম জনাইছো নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল লাইভলৈ ইতিমধ্যে আমি আপোনালোকক জনাইছো যে উদ্যোগপতি রতন টাটা খুব দয়ালু আছিলে তেও আৰু বিভিন্ন সময়ত আমি আপোনালোকক তেওর কথা জনাই আহিছো যে তেও জীবজন্তু খুব ভাল পাইছিলে বিশেষকৈ তেওর ঘৰত থকা কুকুরটো খুব মৰম কৰিছিলে টিটো কাৰণ আমি দেখিছিলোঁ যে তেওর জীৱনকালত তেও বহুত হেৰুৱাইছিলে আৰু বহুত হেৰুৱাৰ পিছত যিখিনি মানুহক লৈ তেও শেষ মুহূৰ্তলৈকে জীৱনটো জীয়াই থাকিলে সেই মানুহখিনিৰ লগতে তেওর আশে পাশে আছিলে টিটো যি টিটোক তেও খুব বেছি মৰম কৰিছিলে আৰু এবাৰ যি উইলত তেওঁ লিখি থৈ গৈছে কাক তেওঁ ক'ত কি কেনেকৈ দি থৈ গৈছে কাৰণ 10,000 কোটি টকাৰ এখন উইল সেই উইলখনত বিভিন্নজনে বিভিন্ন পাইছে আৰু তাৰ লগতে তাত ভাগ পাইছে কিন্তু তেওঁৰ মৰমৰ টিটোয়েও আৰু এইখিনিতে আমি আপোনালোকক জনাম যে কি পাইছে আচলতে কেনেকৈ এটা কুকুৰৰ বাবে উইলত লিখি থৈ যাব পাৰে সেই কথা আমি আপোনালোকক জনাম সেই উইলত স্পষ্টকৈ লিখা আছে যে ৰজন শ্ব বুলি যিজন তেওঁৰ ৰান্ধনী আছিলে যিগৰাকী ৰান্ধনী আছিলে ৰতন টাটাৰ ৰজন শ্বয়ে সম্পূৰ্ণ দায়িত্ব ল'ব লাগিব টিটোৰ আৰু সেই দায়িত্বৰ বাবে ৰজন শ্বক তেওঁ সম্পত্তি লিখি থৈ গৈছে নিজৰ উইলত তাৰ লগতে তেওঁৰ শেষ নিশ্বাস ত্যাগ কৰা পৰ্যন্ত তেওঁৰ লগত আছিল সুবিয়াহ নামৰ এগৰাকী ব্যক্তি সেই সুবিয়াহে গোটেই তেওঁৰ যিসমূহ ঘৰৰ কাম কাজ তেওঁ ভালকৈ নিৰীক্ষণ কৰি আছিলে আৰু সেই সুবিয়া শেষ মুহূৰ্তলৈকে তেওঁৰ সৈতে আছিলে গতিকে তেওঁৰ এজন খুব ভাল বন্ধু হৈ পৰিছিলে সুবিয়া সেই সুবিয়াহকৰ বাবেও তেওঁ যি উইল সেই উইলত ৰতন টাটাই বিভিন্ন কথা বিভিন্ন তেওঁৰ বাবে লিখি থৈ গৈছে বিভিন্ন ধৰণে তেওঁক জীৱনটোত আগবাঢ়ি যাবলৈ বিভিন্ন সমল তেওঁ দি থৈ গৈছে সেই উইলখনত আৰু আমি জানো যে বিগত সময়ত দেখিছিলোঁ আমি কেনেকৈ যেতিয়া তেওঁ ফুৰিবলৈ যায় যেতিয়া বিদেশলৈ যায় তেওঁ সদায় ডিজাইনাৰ কাপোৰ নিজৰ ঘৰত কাম কৰা মানুহখিনিৰ বাবে নিজৰ কুকুৰৰ বাবে তেওঁ লৈ আনে গতিকে নিশ্চিন্তভাৱে আমি এই কথা এটা সময়ত অনুমান কৰিছিলোঁ যে তেওঁ হয়তো নিজৰ উইলখনত এনেধৰণে বিভিন্নজনৰ কথা ভাবি সেই উইলখন লিখি থৈ যাব গতিকে তাত তেওঁ স্পষ্টকৈ লিখিছে যে ৰজন শ্ব যিগৰাকী তেওঁলোকৰ ঘৰত আছিলে ৰান্ধনী ৰূপে তেওঁ সেই টিটোৰ সকলো কেয়াৰ ল'ব লাগিব সকলো ধৰণে তেওঁক চোৱা চিতা কৰিব লাগিব আৰু টিটোৰ কথা যদি আমি আপোনালোকক কওঁ টিটোক আচলতে ৰতন টাটাই ছবছৰৰ আগতে তুলি লৈছিলে আৰু তাৰ আগতে তেওঁৰ ওচৰত আৰু এটা কুকুৰ আছিলে সেই কুকুৰটোৰ নামো একেই আছিলে টিটোৱে আছিলে যেতিয়া টিটো ঢুকাইছিলে প্ৰথম টিটো ঢুকোৱাৰ পিছত 5-6 বছৰৰ পূৰ্বে এতিয়াৰ পৰা 5-6 বছৰৰ পূৰ্বে এই টিটোক তুলি অনা হৈছিলে আৰু টিটো আছিলে জাৰ্মান শ্বেফাৰ্ড ব্ৰিডৰ এটা কুকুৰ গতিকে এই জাৰ্মান শ্বেফাৰ্ড টিটোক লৈ অনা হৈছিলে 5-6 বছৰৰ আগতে আৰু তাৰপিছত ৰতন টাটাই ৰাখিছিলে খুব মৰম কৰিছিলে টিটোক ৰতন টাটাই আৰু সেয়েহে হয়তো আজিৰ তাৰিখত আমি আপোনালোকক এই বাতৰিটো ক'ব পাৰিছোঁ এই বাতৰিটো দিব পাৰিছোঁ যে উইলত তেওঁ টিটোৰ বাবেও বিভিন্ন কথা বিভিন্ন চৰ্ত লিখি থৈ গৈছে আৰু স্পষ্টকৈ লিখিছে যে তাত কিন্তু যিগজন তেওঁ ৰান্ধন ৰজন শ্বয়ে টিটোৰ সম্পূৰ্ণ যত্ন ল'ব লাগিব আৰু সেই যত্ন কেনেকৈ ল'ব পাৰোঁ কাৰণ আমি কৈছোঁ যে আচলতে তেনেধৰণৰ কিবা আছেনে নাই উইল এনেকৈ লিখি থৈ যাব পাৰেনে উইলত এটা কুকুৰ বা এটা জীৱ জন্তুক লৈ এখন উইল লিখি থৈ যাব পাৰেনে সেই কেনেধৰণৰ তাত কথা আহিব পাৰে সেই কথা আমি আপোনালোকক জনাব বিচাৰিছোঁ আচলতে বিগত সময়ত বিভিন্নজনে পশ্চিমীয়া দেশসমূহত নিজৰ মৰমৰ জীৱ জন্তুটোৰ বাবে কিবা নহয় কিবা কেতিয়াবা উইলত লিখি থৈ যোৱা আমি দেখিছোঁ ডাঙৰ ডাঙৰ নামৰ ডাঙৰ ডাঙৰ মানুহবিলাকে প্ৰায়েই এনেকুৱা কৰে যে তেওঁলোকৰ মৰমৰ যিটো জীৱ জন্তু কুকুৰ মেকুৰী বা যেনেধৰণৰ জীৱ জন্তু তেওঁ ঘৰত ৰাখিছে সেই জীৱ জন্তুটোৰ নামতো উইলত কিছু কথা লিখি থৈ যায় কিন্তু এটা জীৱ জন্তুৱে এটা জন্তুৱে কেনেকৈ সেই উইলত লিখি থৈ যোৱা কথাবোৰ বা সেই লিখি থৈ যোৱা কথাবোৰ বুজি পাব বা সেই সম্পত্তিৰ ভাগ পাব তাক লৈও বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিব নিশ্চয় গতিকে আচলতে এই যি আমি ক'ব পাৰোঁ আইনে যিটো কথা কয় সেই আইনৰ কথাটো আমি আপোনালোকক ক'ব বিচাৰিছোঁ এনেধৰণৰ কোনো আইনত হেৰি নাই এনেধৰণৰ আইনৰ কোনো দখল নাই যে য'ত ক'ব পৰা যায় যে এটা জীৱ জন্তু বা এটা জন্তুক এনেধৰণে উইলত স্থান দিব পৰা যায়
উইলত কোনো ধৰণে জীৱজন্তুক স্থান দিব পৰা নাযায় কাৰণ তেওঁলোকক গণ্য কৰা হয় সম্পত্তি ৰূপে এটা সম্পত্তিক আন এটা সম্পত্তিলৈ হস্তান্তৰ কৰাটো সম্ভৱ নহয় কাৰণ যেতিয়া এটা ট্ৰাষ্টৰ কথা আহিব যেতিয়া এটা ট্ৰাষ্টৰ পৰা কিছু সম্পত্তি এটা আন এজন ব্যক্তিলৈ হস্তান্তৰ কৰাৰ কথা আহিব তেতিয়াই কিন্তু তাত এজন ট্ৰাষ্টিৰ প্ৰয়োজন হয় যিটো যিজন ব্যক্তি যিজন ট্ৰাষ্টিক নিশ্চিতভাৱে এটা সময়ত আইনৰ সন্মুখত জবাবদিহি হ'বলগীয়া হয় আৰু এজন এটা এটা জীৱজন্তুৱে কেতিয়াও সেই কাম কৰিব নোৱাৰে গতিকে জীৱটোৰ বা জন্তুটোৰ নামত পোনপটীয়াকৈ একো লিখি থৈ যাব নোৱাৰে সেই উইলখনত কিন্তু সেই জীৱ জন্তুটোৰ এগৰাকী অভিভাৱক ৰাখি সেই অভিভাৱকজনক দায়িত্ব দি সেই অভিভাৱকজনৰ নামত উইলত কিছু তেওঁলোকে লিখি থৈ যাব পাৰে কিছু সম্পত্তি দি থৈ যাব পাৰে যে এই ব্যক্তিজনে নিৰ্দিষ্ট এই ব্যক্তিজনে মোৰ জন্তুটোৰ বা মই ৰাখি থোৱা এই পোহনীয়া জন্তুটোৰ তেওঁ যত্ন ল'ব আৰু এই ব্যক্তিজনৰ নামত মই ইমানখিনি টকা লিখি থৈ যাম সেই কথাই পৰিলক্ষিত হৈছে ৰতন টাটাৰ যি উইল সেই উইলত সেই কথাই পৰিলক্ষিত হৈছে যে তেওঁ ৰান্ধনী ৰজন শাওক লিখি থৈ গৈছে কুকুৰটোৰ যত্ন ল'বৰ বাবে আৰু আমি দেখিছিলোঁ যে শেষ মুহূৰ্ত পৰ্যন্ত কেনেকৈ তেওঁ সেই কুকুৰটোৰ সৈতে খুব বেছি ক'ৰবাত নহয় ক'ৰবাত তেওঁ সেই কুকুৰটোৰ প্ৰতি তেওঁৰ যত্ন দেখা পোৱা গৈছিলে শেষ মুহূৰ্ত পৰ্যন্ত এই যি দুই এজনৰ আনজনৰ মাজত যি মৰম আচলতে ক'ৰবাত ভাষাৰে ক'ব নোৱাৰা কিছু কথাও আচলতে তেওঁলোকে মত বিনিময় কৰা আমি পৰিলক্ষিত কৰিছিলোঁ আমি দেখিছিলোঁ যে কেনেকৈ দুইজনৰ মাজত এটা টান আছিলে ৰতন টাটা আৰু তেওঁৰ কুকুৰ টিটোৰ মাজত যি টান সেই টানটো আমি সকলোৱে দেখিছিলোঁ আৰু সেইবাবেই তেওঁ ৰজন শাওক এটা দায়িত্ব দি থৈ গৈছে তেওঁৰ ৰান্ধনী ৰজন শাওক লিখি থৈ গৈছে যে তেওঁ সম্পূৰ্ণ দায়িত্ব ল'ব লাগিব টিটোৰ আৰু তাৰ লগতে চুবিয়া আমি কৈছোঁ কাক কেনেকৈ লিখি থৈ গৈছে চুবিয়া আছিলে তেওঁৰ কৰ্মচাৰীসকলৰ তত্বাৱধায়ক বুলি ক'ব পাৰে সেই চুবিয়াৰ বাবে লিখি থৈ গৈছে কাৰণ চুবিয়া তেওঁৰ আচলতে খুব ঘনিষ্ঠ বন্ধুও হৈ পৰিছিলে আমি সকলোৱে জানো যে ৰতন টাটাৰ জীৱন খুব বেছি দুখজনক তেওঁৰ আত্মীয় স্বজন বিশেষ নাছিলে তেওঁ অবিবাহিত হৈ ৰৈ গ'ল তেওঁৰ প্ৰেম আছিলে কিন্তু তেওঁ বিবাহ নকৰিলে কাহানিও গতিকে তেওঁ অবিবাহিত হৈ সেই প্ৰেম উদযাপন কৰি থাকিলে চিৰজীৱন আৰু অকলে গোটেই জীৱনটো কটাই দিলে কিন্তু এই অকলশৰীয়া জীৱনটোত তেওঁৰ এই যিসকল বন্ধু বান্ধৱ আছিলে তেওঁৰ ঘৰত কাম কৰা কৰ্মচাৰীসকল আছিলে তেওঁৰ যাৰ লগত তেওঁ শেষ নিশ্বাস পৰ্যন্ত সময় কটালে কুকুৰটোৰ পৰা আৰম্ভ কৰি তেওঁৰ ৰান্ধনীজন বা তেওঁৰ কৰ্মচাৰীসকলৰ তত্বাৱধায়কজন প্ৰত্যেকজনৰ বাবে ভাবি তেওঁ উইলত কথা লিখি থৈ গৈছে এয়া খুব কমকৈ দেখা পোৱা যায় প্ৰায়ে দেখা পোৱা যায় যে যিসমূহ ডাঙৰ উদ্যোগপতি থাকে তেওঁলোকে যেতিয়া উইলত নাম লিখে তেতিয়া তেওঁলোকে প্ৰায়ে সেই উইলখনত নিজৰ ল'ৰাটো বা ছোৱালীজনীক অগ্ৰাধিকাৰ দিয়ে বা নিজৰ বংশৰ কাৰোবাক অগ্ৰাধিকাৰ দিয়ে কিন্তু এই ক্ষেত্ৰত বহুত বেলেগ দেখা পোৱা গৈছে ৰতন টাটাক যিহেতু তেওঁ খুব ব্যতিক্ৰম এগৰাকী ব্যক্তি আছিলে তেওঁ নিজৰ ঘৰত কাম কৰা প্ৰত্যেকজন কৰ্মচাৰীৰ নামত বিভিন্ন বস্তু লিখি থৈ গৈছে আৰু তাৰ লগতে তেওঁ পাহৰি যোৱা নাই তেওঁৰ মৰমৰ কুকুৰটোৰ কথাও গতিকে ইয়াতে স্পষ্ট হয় যে তেওঁ কেনেধৰণৰ উদাৰ এগৰাকী উদাৰ মনৰ এগৰাকী ব্যক্তি আছিলে যি টিটোৰ কথাও ভাবিছে এই 10,000 কোটি টকাৰ সম্পত্তিৰ মাজত তেওঁৰ মৰমৰ কুকুৰটোৰ কথাও তেওঁ ভাবি তেওঁ কোনে কেনেকৈ তাৰ যত্ন ল'ব সেই কথা পৰ্যন্ত তাত লিখি থৈ গৈছে আৰু যেতিয়া এটা জন্তুৰ বাবে উইলত কিছু কথা লিখি থৈ যোৱা যায় তেতিয়া সেই কথাও তাত লিখা থাকে যে যিগৰাকী ব্যক্তিক দায়িত্ব দি থৈ যোৱা হৈছে যেনেকৈ ৰজন শাওক দায়িত্ব দিয়া হৈছে ৰজন শাওৰ যিগৰাকী পিছৰজন ব্যক্তি হ'ব সেই ব্যক্তিজনৰ নামো লিখা থাকিব যে ৰজন শ্ব নোহোৱা হ'লে কেনেকৈ টিটোৰ তত্বাৱধানৰ কাৰ তত্বাৱধানত আচলতে টিটোক তেওঁলোকে টিটোৰ দায়িত্ব ল'ব সেই কথাও যিখন উইল সেই উইলত স্পষ্টকৈ লিখা থাকে গতিকে আমি দেখিলোঁ যে ছবছৰৰ পূৰ্বে তেওঁ ঘৰলৈ অনা টিটোক ঘৰলৈ অনা মৰমৰ কুকুৰটোৰ বাবেও তেওঁৰ 10,000 কোটি টকাৰ যিখন উইল সেই উইলত সেই সম্পত্তিৰ তালিকা সেই সম্পত্তিৰ তালিকাত তেওঁ বিভিন্নজনক বিভিন্ন বস্তু বিভিন্ন সম্পত্তি দি থৈ যোৱাৰ মাজতে কিন্তু টিটোৰ কথাও তেওঁ পাহৰি নগ'ল তেওঁৰ ৰান্ধনীজনৰ কথা তেওঁৰ ঘৰত কাম কৰা কৰ্মচাৰীসকলৰ তত্বাৱধায়কজনৰ কথা গতিকে স্বাভাৱিকতেই সকলোৱে বুজিব পাৰিছে যে তেওঁ এজন খুব উদাৰ মনৰ ব্যক্তি আছিলে আৰু জীয়াই থাকোঁতে তেওঁ যেনেকৈ মানুহৰ বাবে ভাবি গ'ল তেনেকৈয়ে যিসকল লোক তেওঁৰ সৈতে থাকিলে শেষ নিশ্বাস পৰ্যন্ত তেওঁলোকৰ কথা কিন্তু তেওঁ উইল লিখোঁতেও পাহৰি নগ'ল তেওঁলোকক মনত ৰাখিলে চিৰদিন চিৰকাল ধন্যবাদ